উঠিলে এয়া ইফালে ইয়া মোক দেখা পাই পলাল উঠিলে এনেকে চেন্দেল মানে আঁঠুৱাত বজি যায় বজি যোৱাৰ পিছত এনেকে পাৰ কৰি দিয়া যায় তাৰপিছত এই খুলবা পাৰ নহয় একে হাহাকাৰ লাগি যায় ইফালে টানো সিফালে টানো ইফালে মহে কামুৰি সুমি ফেলে আহে হাহাকাৰ যায় তাৰপে এতিয়া উঠিলো বঢ়াকে উঠি পেলাই ভাগিনহঁতক লৈ যাব লাগিব আকৌ সিহঁতক চিপাজাৰত থৈ দিম আৰু তাৰপিছত মই ডিউটিত লাগি যাম আৰু ৰাতিপুৱা ভাগিনে উঠা মামা কৰি আছে জগাই থৈ গেল তাই বাহিৰত লাগি মানে উঠবা লাগি কৈ আছে আৰু ৰাতি মই উঠিলো এইকাৰণে মই কৈছো মানে চেইনডালৰ তাতে আঁঠুৱাত বজিছিল আৰু বজি পেলাই বহুত টাইম চুজি আছো পাৰা নাই খুলবা আৰু এনেকৈ খুললো খোলাৰ পিছত বহুত টাইম মোক সুমিতি অহা নাই কাৰণ মহে কামুৰি আছিল এতিয়া ভৰাকে উঠো গা চা ধুওঁ গা চা ধুই ভাত চাত খাই ডিউটিত যাব ওলাওঁ সেই যেতিয়া কুঁহিয়াৰ খাই ঘূৰি ফুৰি আছে আৰু এয়া এই সুধি আছে চিপাঝাৰৰ ৰাস চাবা কিয় নাহা হা আমাৰ তাত ৰাস আহি আছে ৰাসৰ প্লেনিং কৰলে ক'ত যাব ক'ত নাযাব হা ৰাসৰ আগত পূজা আছে পূজাৰ প্লেনিং কৰি উঠি এবাৰ ৰাসত লাগি মানে প্লেনিং কৰি আছে আৰু আৰু এইগিলা ভৰাকে ধুইছো ৰেডি কৰি থলা আৰু এইটো পূৰা ৰেডি কৰিলে আজি ভাত আমাৰ এইটোতে বনাব এই খাবা বহি গেলো আৰু কালিৰ এয়া আছে পনীৰ বেলেগ চব বেয়া হৈ গৈছে এয়া চব্জিখিনিও আছে বাৰু চব্জিত গোটাই মূলাই দিছে কাৰণে মই খোৱা নাই দালি দিছে আৰু মোকো দালি অলপ দে এই মই একে একে খাম গাখীৰ ক'ত খাবি অ ঘৰৰ ভিতৰত খাবি পৰি আছে সজা একো নাই কালি কাজ গেল আজি অকমান ঠিক কৰিব লাগিব কাৰণ কালি কাজৰ ভাগৰে পলোৱা নাই কি বা বনাইছে গম নাপাওঁ এয়া চিলিণ্ডাৰটো ইফালে বাহিৰতে পৰি আছে এই ফুটাটো দি মানে যোনটো ফুটা বনাইছিলে অকমান সৰু হৈছে এডাল খুলি পেলাই এনেকে ভৰাব লাগিব গতিকে এডাল থাকক কালি মই ভৰাম আৰু কালি নাইট ডিউটি আছে গতিকে দেখা যাওক আমি ইয়াতে টাইলছ লগাম বুলি ভাবিছিলোঁ তাৰপিছত নহয় আমি এইটো কেনচেল কৰি ইয়াতে তাৰমানে আমি যোনখন প্লাষ্টিক থাকে সেই প্লাষ্টিকখন লগাম বুলি ভাবিছিলোঁ সেইকাৰণে লগাম বুলি ভাবি ইয়াতে প্লাষ্টাৰ কৰি দিলোঁ প্লাষ্টাৰ কৰি দি উঠি তাৰমানে আমি সেইখন যেতিয়া প্লাষ্টিকখন মাৰি দিলে গলি যাব বুলি আমি সেইটো নামেৰি নাই ফেলে ৰং মাৰি দিলোঁ ৰং মাৰি দিয়াৰ লগে লগে এয়া উঠা আৰম্ভ কৰি দিলে তাৰমানে আজি আৰম্ভ কৰিছিলোঁহে উঠিলে এয়া দেখা যায় এতিয়া কি হয় কোনফালে ক'ত ক'ত যায় ইফালে এয়া এই এইফালে স্কেচ পচিয়ে কিবা লাগছে এই হাকছো হাকছো কৰি আছে আৰু এয়া বুট ভাজি থৈছে আৰু এয়া কালিৰ বুটবিলাক তাৰমানে এনেকৈ চব্জি বনাব মানে দালি চালি বনাব আৰু সেইখন তাতে দি থৈ দিছে তাতে চিটকেনিগিলাক নপৰিবৰ কাৰণে আৰু কি কিবা বনায় দেখা যাওক আৰু এইটো ৰুমত তাৰমানে বিৰাট গৰম লাগি আছে মানে ইফিচাৰত গৰম লাগি আছে কিবা বতাহ আহি আছে হ'লে তাৰমানে ইফালে তাৰ ফেনটো ইফালে ঘূৰি আছে আৰু সেইকাৰণে এটা অকণমান বহোঁ এনেই অকণমান ঘৰত আহি ৰেষ্ট লৈছিলোঁ এবাৰ কিন্তু মেকুৰীকেইটা বৰ কেওঁ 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 আটাবোৰ আছে অৱস্থা বেয়া কৰি তাৰমানে মেকুৰীয়ে ৰাতিও সোমাব সোমালে দিনতো তাৰমানে একে বৰ বেয়াকৈ বিক্ষোভভাৱে আটাবাৰী আছে ক'ত বা আছে এনেকৈ খেদিলেও নাযায় আৰু অনবতে ইয়াতে থাকে থাকি পেলাই বৰ একে হাহাকাৰ খেদাই আছে সেই ইয়াতে আটা কৰিছিল মোক দেখা পাই পলাল এইটো ৰুমৰ লাইটটো মানে কমকৈ জ্বলিছিল এইটো কমকৈ জ্বলিছিল গতিকে চেঞ্জ কৰিলোঁ এতিয়া বঢ়িয়াকৈ পাৱাৰ হৈ গ'ল এইটো ৰুমৰ লাইটটোৰ পাৱাৰটো অলপ বেছি সেইটো অলপ কম গতিকে এইটো হ'লে সিফালে দিম আৰু সিফালে সেইটোতো ইফালে দিব লাগিব আৰু এইটো দেখিছে নাই গান গাই গাই পূৰা মুচি আছে মানে আমি ভাত আজি আমি ৰাতিৰ ভাতটো মানে তলতে খাই দিলোঁ আৰু আজিৰ পৰা আৰম্ভ কৰিলোঁ কালি খালোঁ বাৰু দিনত হ'লেও মানে আজি ভালকৈ খাইছোঁ ৰাতিপুৱাও খালোঁ বাৰু আজি আমি চাৰিটা খাদ্য ভাতটো খাই দিলোঁ আৰু এতিয়া সোমাওঁ কালি নাইট ডিউটি আছে গতিকে অকণমান সোনকালে ঘুমাওঁ নহ'লে বহুত বেছি কষ্ট হৈ যাব ৰাতিটো সাৰি পাই থাকিব লাগে এতিয়ালৈ যদি আপোনালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনে চেনেলটো ছাবস্ক্ৰাইব কৰা আৰু যদি ফেচবুক পেজত আছে পেজটো ফ'ল' কৰি দিয়ক কালি এটা ধুনীয়া ব্লগ অলপ পাম আজিলৈ বাই বাই গুড নাইট